বেয়াটো দেখি শুনেও মই পেটত এটা মুখত এটা ভাবেৰে থাকিব নোৱাৰোঁ। এইটো মোৰ প্ৰবৃত্তি, জন্মগত স্বভাৱ। মই বয়সত ডাঙৰ, মই যিয়ে নকৰোঁ, কিন্তু তোৰ পত্নীয়ে কৰিলে কি? মোক ভালকৈ মাত এষাৰ দিয়েনে? তুমি বয়সত আৰু সম্বন্ধত ডাঙৰ হোৱাটোৱে তোমাৰ প্ৰব্লেম মা। মই এটা বেলেগ কামত ইয়ালৈ আহিছোঁ, মানে ৰুঞ্জনক বিচাৰি। আৰু আপোনালোকৰ কথাবোৰৰ পৰা গম পাইছোঁ যে ৰুঞ্জন ইয়াত নাই। ৰুঞ্জনক বিচাৰি? মৃত্তিকৰ ঘৰখনে এতিয়াও তাইক বেয়া পাই থকা যেন লাগিছিল নেকি? অকল বেয়া পাই থকা যেনেই নহয়, তেওঁলোকে তাইক অত্যাচাৰ কৰা যেনো লাগিছিল। কি এইবোৰ কি কৈছে আপোনালোকে? অঁ বৰ্তা, তাই বৰ দুখত থকা যেন লাগিছিল, আৰু সেইদিনা সিহঁতৰ ঘৰলৈ গৈ ঘৰখনৰ পৰিৱেশটো বৰ আচহুৱা লাগিল। তেনেহ'লে মই সোধোতে তহঁতে কথাবোৰ কোৱা নাছিল নেকি? আমি যেতিয়া ড্ৰয়িং ৰুমত আছিলোঁ, ভিন্দুৰ ভনীয়েকক জুমি থকা দেখিছিলোঁ। হয়তো আমি কি কথা পাতি আছিলোঁ তাকে শুনি আছিল, আৰু চাগে সেইবোৰ কথাকে গৈ মাকৰ আগত লগাই দিছিল। অ' মা, সিহঁত কিবা আমাৰ কথাই পাতি আছে বুজিছা? কি? অঁ ভালেই হৈছে, গোটেইবোৰ মিলি গৈছে আজি। হয় নেকি? তুমি ওলাই যাব নালাগে, কোনো দৰকাৰ নাই। তুমি ওলাই নগ'লে গম পাব আমি যে তেওঁলোক অহাটো ভাল পোৱা নাই, কাৰণ মাকজনীয়ে আমি আহিবৰ সময়তো আমাক মা দেখাৰ নিদিলে। নাহিল যে নাহিল, একেবাৰেই নাহিল। সেইটোৱে হয়, নহ'লে মানুহগৰাকী কিয় ওলাই নাহিলে? কি ধৰণৰ মানুহ! ইফালে মই বাথৰুমলৈ যাওঁ বুলি ভিতৰলৈ গ'লোঁ, তেতিয়া ৰুণে পাকঘৰত কাম কৰি আছিলে, তাই কন্দা কটা কৰাও দেখিলোঁ। ৰুণজন কি হ'ল, কান্দিছ কিয়? নাই কন্দা জেঠাই, মানে জেঠাই আপোনালোকক বহুদিনৰ মূৰত পাইছে যে সেইকাৰণে মনটো বেয়া লাগিছে। নহয়, কিবা আলহী বুলি কোৱা শুনিলোঁ, মৰাৰ কাৰণেতো অসুবিধা হৈছে নেকি? কিয় তেনেকৈ কৈছা জেঠাই? কোনে অসুবিধা পাব, কোনেও তেনেকৈ ভবা নাই। মৃতিকে তাইক মাৰধৰো কৰিছে। তোমাৰ কাৰণে মোৰ অফিচ ক্ষতি হৈছে, তোমাৰ মই মতালিবোৰৰ কাৰণে আমাৰ ঘৰখন ধ্বংস হৈছে, আৰু এতিয়া মই ঘৰত থাকি আলহীক শুশ্ৰূষা কৰিব লাগে। চকু পানী টুকি আলহীৰ সন্মুখত মোৰ সন্মান নষ্ট নকৰিবা, যোৱা। সেইকাৰণে আমি আহিবৰ সময়ত ড্ৰয়িং ৰুমত বহি থাকোঁতে ভিতৰত এটা শব্দ শুনিছিলোঁ। তাৰ পাছত যেতিয়া তাই ওলাই আহিছিলে, তাইক যথেষ্ট ভয় খাই থকা যেন লাগিছিলে। তাই হয়তো কিবা ক'ব খুজিও আমাক ক'ব পৰা নাছিলে। আৰু তাৰ পাছত যেতিয়া মই তাইৰ হাতত ধৰিছিলোঁ, ঠিক আছে দে আমি যাওঁ, ভালকৈ থাকিবি। নাই, অকণমান খুন্দা খাইছিলোঁ, ভাল হ'ল এতিয়া। বিষটো মাজে মাজে ধৰে, অকণমান ভাল হৈ যাব। আচল ৰহস্য এইটোৱেই আছিল, তাই মুখ খুলি কথাবিলাক নক'লেও কথাবিলাক চাগে এনেকুৱাই আছিল। আপোনালোক বহকচোন, মই অকণমান ভিতৰৰ পৰা। অঁ বহক। মই যেতিয়া মৃতিকৰ ৰুমলৈ সোমাই গৈছিলোঁ, মৃতিকে তেতিয়া কাৰোবাৰ লগত ফোনত কথা পাতি আছিলে, আৰু আমি আগতে পোৱা মৃতিকটোৰ লগত ইয়াৰ কোনো মিল নাই। আৰে তুমি কথাবোৰ বুজি নোপোৱা কি? মই তোমাক যেনেকৈ কৰিবলৈ কৈছোঁ তেনেকৈ কামবোৰ কৰা। মোৰ ঘৰলৈ আলহী আহিছে, মই কেনেকৈ যাম? আৰু পত্নী থাকিলে মই তেওঁৰ সন্মুখত এইবোৰ কথা পাতিব নোৱাৰোঁ নহয়। সমস্যাটো সেইটোৱে হ'ল, ঘৰলৈ আলহী আহিছে, এতিয়া কি কৰোঁ মই ভাবি পোৱা নাই। এনিৱেজ মই তোমাৰ লগত পিছত কথা পাতিছোঁ, ঠিক আছে বাৰু? মৰমা অশু, অকণমান ধৈৰ্য ধৰচোন, নেকান্দিবি, কথাবোৰ অলপ ভালকৈ ভাবি চিন্তি চাব লাগিব, নেকান্দিবি অশু। অ' বৰমা, ধৈৰ্য ধৰকচোন। ৰচোন ৰ, বৰমা অশ্ৰু
ওলোৱা। ৰঞ্জনহঁতৰ ঘৰলৈ গলিনে? তেওঁলোকৰ লগত কথাবোৰ ভালকৈ পাতিলি নে নাই? আহিলে? আহিলোঁ। ৰঞ্জন সম্পৰ্কে মই সকলোৰে লগত পাতিলোঁ। ৰঞ্জন তালৈ যোৱা নাই। তেওঁলোকৰ বাকী সম্পৰ্কীয় সকললৈ ফোন কৰি খা খবৰ ল'লোঁ, কিন্তু ৰঞ্জনৰ সন্ধান ক'তো পোৱা নাই। তেতিয়াহ'লে মাক দেউতাকে ৰঞ্জন নোহোৱা হোৱা কথাটো গম পালে? উপায় নাই দেউতা, ইমান এটা ডাঙৰ কথা মই মা দেউতাৰ পৰা লুকুৱাই কেনেকৈ ৰাখোঁ? চিন্তা সকলোৰে হ'ব, কিন্তু কৰিবা কি? এইবোৰ মানুহ অভিনয় কৰাত এক্সপাৰ্ট, পিছত দেখিবি নিজৰ মাক দেউতাকে তাইক লুকুৱাই থৈছে। ফাঁকি দি এঘৰলৈ বিয়া দি উলিয়াই দিব পাৰে যেতিয়া, এইটো একো ডাঙৰ কথা নহয়। মা, প্ৰত্যেকটো কথাতে হৈ যোৱা ঘটনাবোৰ সাঙুৰাটো প্ৰয়োজনীয় নহয়। এবাৰ তেনেকুৱা হ'ল বুলিয়ে প্ৰত্যেকবাৰে যে তেনেকুৱাই হ'ব তেনেকুৱা কোনো কথা নাই। এবাৰ সাপে খুটিলে কেঁচুলেকো হয়, কি ঠিক? মই ভবা কথাটোৱে যদি সঁচা হয়? মা, মোৰ এবাৰ মানুহ চিনি পাওঁতে ভুল হ'ব পাৰে, দ্বিতীয়বাৰ নহয়। ৰঞ্জনহঁতৰ ঘৰখনে বাধ্যত পৰিহে তেনেকুৱা কাম কৰিছে, ভৱিষ্যতে যে তেনেকুৱা নকৰে সেইটোত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। নকৰে, মোৰ মতে ঘটনা বেলেগহে, আমি কথাবোৰ বেলেগ ধৰণে ভাবিব লাগিব। মানুহে গম পাব বুলি ভয় কৰি মান সন্মান যাব বুলি চিন্তা কৰি থাকিলে নহ'ব। মোৰ মতে আমিয়ে প্ৰথমতে থানাত এখন এজাহাৰ দিয়াটো ভাল। কি? অঁ, যাতে কাইলৈ কিবা এটা এক্সিডেণ্ট হ'লে মানুহে আমাক দোষিব নোৱাৰে। মা, মই প্ৰেক্টিকেল কথাটোহে কৈছোঁ। ৰঞ্জন সন্ধানহীন হোৱাৰ কথাটোত আমি দিয়া FIR-খনে আমাক সহায় কৰিব, নহ'লে কাইলৈ পৰহিলৈ ৰঞ্জনৰ ঘৰৰ মানুহে আমাৰ ওপৰত কেছ দিব পাৰে, তেতিয়া কি কৰিব? ৰ'বা মলয়া, কথাবোৰ ইমান দূৰলৈ নাভাবিবা। পুলিচক ইনফৰ্ম কৰাটো ডাঙৰ কথা নহয়, প্ৰয়োজন আছে, কিন্তু আমি বিপদত পৰিম বুলি নহয়। এতিয়া কেৱল ৰঞ্জনৰ সন্ধান উলিয়াব লাগে, মই সেইটোহে ভাবোঁ। সিদ্ধাৰ্থ, তই ক'ত আছ? হেপাক মিত্ৰিকাটোৰ ঘৰৰ পৰা আহিম বুলি ভাবিছোঁ। তই এটা কাম কৰচোন, গাড়ী এখন যোগাৰ কৰি সোনকালে আমাৰ ঘৰলৈ আহ। থৈছোঁ। আহোঁ বাইদেউ, যা, সকলোখিনি কথা ভালকৈ জানি শুনি অহাটো বৰ দৰকাৰ, যা। যদি আমাৰ ছোৱালীক কিবা অপকাৰ কৰিছে তেনেহ'লে আমিও কিন্তু হাত সাবতি বহি নাথাকো, আমিও তাৰ যোগ্য প্ৰত্যুত্তৰ দিব লাগিব। দাদাই ঠিকেই কৈছে। আৰু এটা কথা, এইবোৰ কথা ভাবি চিন্তি থাকি একো লাভ নাই, প্ৰয়োজন হ'লে আমি পুলিচৰ ওচৰত যাব লাগিব, কোনোবাই কিবা ক'ব, মান সন্মান হানি হ'ব, এইবোৰ ভাবি লাভ নাই। ৰুণৰ জীৱনতকৈ এইবোৰ একো ডাঙৰ কথা নহয়। পৰি যাচোন, তাই কাপোৰ যোৱা নিজে। তই ইমানকৈ চিন্তা নকৰিবি অশ্ৰু, চব ঠিক হৈ যাব, ৰ ভগৱান আছে নহয়। বৰমা, অঁ, তই কাপোৰযোৰ সলাই ল আৰু প্ৰভাতৰ লগত যা, আৰু পৰি তই সিদ্ধাৰ্থলৈ এতিয়া এটা ফোন কৰ, য'তে আছে মাতি দে। সিদ্ধাৰ্থদা, ক'ত আছা? মই ষ্টুডিঅ'লৈ ওলাই আহিছোঁ, কোৱা। অঁ, তুমি এতিয়াই বৰ্তাহঁতৰ ঘৰলৈ আহাচোন। কি, কিবা? নহয় মানে, কি
নেকি? হ'ব ৰ। অ ক এটা কথা গম পাই নাপায়। কি কথা? প্ৰথমে কক কাকো নকওঁ। নকওঁ নকওঁ নকয়তো নকওঁ। আমাৰ যে এই মিটিক ছাৰ, অ মিটিক ছাৰ ঘনীয়ে কালি পৰা ঘৰত নাই। অ হয় নেকি? নাই মানে কলৈ গ'ল? কওকচোন কওক কথাটো কওক। তাৰমানে মিটিক ছাৰ আৰু ঘনীয়েকৰ মাজত সম্পৰ্কটো ভাল নহয় নেকি? নহয়তো। অ ছাৰ মানে ইয়াত থাকেহে এনেকৈ ঘৰত তেনেকুৱা। বাৰু যি নহওক কাকো নকবি দেই, একদম মনে মনে ঠিক আছে। সিদ্ধাৰ্থ তই ক'ত আছ? হেপাক মিত্ৰিকাটোৰ ঘৰৰ পৰা আহিম বুলি ভাবিছো। তই এটা কাম কৰচোন, গাড়ী এখন যোগাৰ কৰি সোনকালে আমাৰ ঘৰলৈ আহ। ঠিক আছে, বাইদেউ যা। সকলোখিনি কথা ভালকে জানি শুনি অহাটো বৰ দৰকাৰ, যা। এনেকৈ পদূলি মুখৰ পৰা গুচি গ'লে বেয়া লাগিব নহয়। আহা আহা একাপ চাহ খাই যাবা। আজি নালাগে দিয়ক, মোৰ অকণমান লৰা লৰি, মই ইয়াত বহিব লাগিলে উঠিবই পাহৰিম। সন্ধিয়া ক্লাবলৈকে যাম নহয়, তাতে লগ পাম দিয়া। অ' দত্তনী দেখোন। কোনফালে বা? আপোনালোকৰ ওচৰলৈকে আহিছোঁ। দত্তনী আহিল যেতিয়া মোৰ যোৱাটো হৈছে আৰু। ভালেই পাইছোঁ, মাতি থাকিলে নোযোৱা নহয়, কেনে মজা। পাপৰিও আছে যেতিয়া ভালেই হ'ল। তেনেকৈ ক'লে ভয়ে লাগে নহয়, দেশকালৰ যিহে গতি, কাৰ ঘৰত বা কি হৈছে? ইমান ডাঙৰ ঘটনা একো হোৱা নাই, মিছেছ চৌধুৰীৰ ঘৰৰ ডাঙৰ খবৰ এটাহে আছে। খবৰটোৱে ৰাতিপুৱাৰ পৰা পৰিৱেশ গৰম কৰি আছে নহয়। পৰিৱেশ গৰম কৰি আছে? কি হ'ল ভালকে কোৱাচোন। আমি যিটো ভাবি আছিলো ফাইনেলি সেইটোৱেই হ'ল। মানে চৌধুৰীৰ বোৱাৰীজনী ৰাতিৰ পৰা ঘৰত নাই। ঘৰত নাই? অঁ কি কোৱাহে, ক'লৈ গ'ল? আমাৰ ভাগিন ছোৱালীজনী সিহঁতৰ ঘৰৰ ওচৰতে থাকে নহয়, তাই আহি ৰাতিপুৱাই মোক খবৰটো দি গ'লহি। চৌধুৰীৰ ঘৰৰ খবৰবোৰ যিমান লুকুৱাবলৈ চেষ্টা কৰিলেও পটপটকৈ ওলায়েই পৰে। আচ্ছা ৰ'বাচোন ৰ'বা, বোৱাৰীজনী গ'ল বুজিছোঁ, কিন্তু গ'ল ক'লৈ? কৱাই চৌধুৰীৰ লগত বোৱাৰী মিলি খাব পাৰে জানো, গ'লগৈ চাগে আকৌ। আৰু জানিছিলোঁ এনেকুৱা এটা দিন আহিব বুলি। মৃত্তিকে গৈ পেলাই আনিছিলহে মাত্ৰ, আহি পোৱাৰ এসপ্তাহ হৈছিলহে আকৌ গ'লগৈ। দেখিছা আনক হাঁহতে তাৰ এতিয়া কেনেকুৱা অৱস্থা হৈছে? অঁ আপোনালোকে যাওক নেকি, মই ইয়াতে ৰওঁ, কথাবোৰ খালি ভালকৈ পাতিব, প্ৰয়োজন হ'লে ময়ো যাম। হ'ব দে তই ইয়াতে থাক। হ'ব দিয়ক, কৰা আহা। হোৱাই নোহোৱাই চিঞৰ বাখৰ কৰি নাথাকিবা, ঘৰখনৰ ইমান এটা ডাঙৰ বিপদ, সেই কথাটো পাহৰি নাযাবা। ভালেই হওক বেয়াই হওক এইখন ঘৰৰ বোৱাৰীজনী নাইকিয়া হৈছে, গতিকে এতিয়া সকলোৱে মিলি কেনেকৈ ৰুণজুনক উদ্ধাৰ কৰিব পাৰি সেইটো চিন্তা কৰা। তেখেতে বহুত ডাঙৰ ডাঙৰ কথা চিন্তা কৰে যে, সেইকাৰণে এইবোৰ সৰু সৰু কথা চিন্তা নকৰিবও পাৰে। পিছে আপোনাৰ চিন্তা কৰিবৰ হ'ল, কাৰণ কথা এষাৰ আছে নহয়, কথাতে কটা যায় কথাতে বতা পায়। তাৰমানে আজি আপোনালোকে আমাৰ লগত তৰ্ক কৰিম বুলিয়েই আহিছে?
আপোনালোক আহক। কোনোদিনে এইখন ঘৰলৈ নাহো বুলি ভাবিছিলোঁ। ভাবিছিলোঁ আমি আহি এইখন ঘৰৰ শান্তি শৃংখলা ভংগ নকৰোঁ। কিন্তু ৰুণজুনৰ খবৰটো শুনাৰ পিছত আহিব লগা হ'ল। কি কৰিব, মাক দেউতাক যে নোহোৱাকৈ কেনেকৈ থাকিব। বুজি পাইছোঁ, বহক। অশ্ৰু বহা। আপোনালোকে তেনেকৈ নাভাবিব, আৰু অহাৰ কাৰণে অকণো বেয়া পোৱা নাই। মা, দেউতা, আপোনালোক তুমি ৰুণৰ খবৰটো তেনেকৈ দি অহাৰ পাছত আমিনো কেনেকৈ থাকোঁ ঘৰখনত? কথাবোৰ এতিয়া গম পালে নহয়। কথা সিমানে, ৰাতিলৈকে সকলোৰে লগত ভালকৈ কথা বতৰা পাতি আছে। পুৱাৰ পৰা নাই যি নাই, মিতিৰ কুটুম বন্ধু বান্ধৱ সকলোকে ফোন কৰি খবৰ দিয়া হৈছে। কলৈ গৈছে, কি কৰিছে খবৰ দিব লাগে। মিছা মিছি টেনচন কিছুমান দিয়ে। মলা, তুমি অকণমান মনে মনে থাকাচোন। সঁচা কথাটোহে কৈছোঁ। মাক দেউতাকেও জানো, মাজতে ঘৰলৈ যাওঁ বুলি গুচি গ'ল। নিজৰ ইচ্ছামতে কামবোৰ কৰি থাকিলে আন মানুহৰ অশান্তিটো হ'বই। মা প্লিজ, তুমি অলপ মনে মনে থাকা। ৰ, তহঁতে লাজ পাইছ কিয়? এইবোৰ প্ৰেক্টিকেল কথা, কথাবোৰ সকলোৱে জনা উচিত। তেওঁলোকৰ ছোৱালী কাইলৈ ইয়াতকৈও ডাঙৰ বিপদ এটাত পেলালে আমিহে দোষী হ'ব লাগিব। মলা প্লিজ। তেখেতে কিবা ক'ব খুজিছে ক'বলৈ দিয়ক, কিন্তু আপুনি কথাখিনি কওঁতে মাত্ৰ অলপ সাৱধান হ'ব। চাব যাতে আপোনাৰ কথাৰ পৰাই আপোনালোকক দোষী দোষী যেন লগা নহয়গৈ। এই যে ধৰক, এইমাত্ৰ আপুনি ক'লে তেখেতসকলৰ ছোৱালী, কথাষাৰ মোৰ সিমান পচন্দ নহয়। তেখেতসকল মানে আমাৰ ছোৱালী আছিল, কিন্তু তাই এতিয়া আপোনালোকৰ বোৱাৰী। তাই যদি এতিয়া কিবা ভুল কৰে, সেইটো আমাৰ ছোৱালীয়ে নহয়, আপোনালোকৰ বোৱাৰীয়েহে ভুল কৰা হ'ব। আচলতে এইবিলাক কথাই আপোনালোকৰ ঘৰখনৰ লগত আপোনালোকৰ বোৱাৰীৰ সম্পৰ্কটো উদঙাই দিয়ে। এখেতে বহুত ডাঙৰ ডাঙৰ কথা চিন্তা কৰে যে, সেইকাৰণে এইবোৰ সৰু সৰু কথা চিন্তা নকৰিবও পাৰে। পিছে আপোনাৰ চিন্তা কৰিবৰ হ'ল, কাৰণ কথা এষাৰ আছে নহয়, কথাতে কটা যায়, কথাতে বতা পায়। তাৰমানে আজি আপোনালোকে আমাৰ লগত তৰ্ক কৰিম বুলিয়ে আহিছে? মা প্লিজ, হ'ব আৰু। তৰ্ক? আমাৰ সেয়াই কাম নেকি? তৰ্ক কৰিম কিয়? আমি মাত্ৰ আমাৰ ছোৱালীক বিচাৰিছোঁ। মাক দেউতাকে নিজৰ ছোৱালীজনীক বিচাৰি অহাটো যদি তৰ্ক কৰা হয়, তেনেহ'লে আৰু আমাৰ আন উপায় নাই। কৈছোৱেই দেখোন, আপোনালোকৰ ছোৱালী ক'লৈ গ'ল আমি নাজানো। মলয়, তুমি অকণমান মনে মনে থাকিবানে? চাওক, ৰুণজুন ক'ত আছে, কি কৰিছে, আমি কোনেও একো গম নাপাওঁ। তাই নথকাটো ৰাতিপুৱাহে গম পাওঁ, আৰু তাৰপিছত তাইক বিচাৰিবলৈ যিখিনি কৰিব লাগে মই সকলোখিনি কৰিছোঁ। ভয় কৰিবলগীয়া একো নাই, আছে ক'ৰবাত। ৰুণজুন বেছি আৱেগিক, হয়তো আৱেগত কিছুমান কথা চিন্তা নকৰাকৈ ক'ৰবাত আছে। কিজানি আপোনালোকে ছোৱালীজনী ক'ৰবাত লুকুৱাই থৈছে, আৰু এতিয়া বিচৰাৰ নামত কেৱল অভিনয়হে কৰিছে। তেতিয়া আৰু যদি মই কওঁ আমাৰ ছোৱালীজনীক আপোনালোকেই পৰিকল্পিতভাৱে নোহোৱা কৰিছে আৰু এয়া বাচিবৰ বাবে অভিনয়হে কৰিছে, তেতিয়া একুৰা জ্বলাজুইত যদি আপুনি অকণমান ঘিউ ঢালি দিয়ে, তেতিয়াহ'লে জুইকুৰা নুমাই নাযায়, দপদপকৈ জ্বলি উঠে। এজন ব্যৱসায়ী হিচাপে আপুনি যিমানখিনি সফল, এই ঘৰখনক সঠিক পথেৰে আগুৱাই নিয়াৰ ক্ষেত্ৰত আপুনি সিমানেই বিফল। আপোনালোকৰ ছোৱালীয়ে কি কৰিলে? তাইও জানো নিজৰ শহুৰেকৰ ঘৰত মিলি খাব নোৱাৰি সেইখন ঘৰলৈ পুনৰ উভতি অহা নাই। আমি আকৌ আমাৰ ছোৱালীয়ে এনে পৰিস্থিতিত পৰাৰ পিছতো শহুৰেকৰ ঘৰখনে নিজৰ ঘৰ বুলি বুজাই পঢ়াই ইয়ালৈ পঠিয়াই দিছোঁ। এতিয়া কওক, টকাৰ দম্ভ অহংকাৰেৰে আপোনালোকৰ ছোৱালীৰ জীৱন নতুনকৈ গঢ়িব পাৰিবনে?